অংশ পঢ়িছিলোঁ। ইটছ নট, এতিয়া শেষ হোৱা নাই দেই এইটো মডেলটো। এইখিনি জাষ্ট আমি পাইছোঁ যে ইকুইলিব্ৰিয়াম যিটো লেভেল ইনকাম অৰ এমপ্লয়মেণ্ট অৰ আউটপুট, আমি তিনি প্ৰকাৰে প্ৰকাশ কৰিব পাৰোঁ। আৰু কোনোবা এগৰাকী আহিছে, ৰেখা তুমি সদায় দেৰিকৈ আহা, মই এতিয়া ৰেকৰ্ডিং আৰম্ভ কৰিলোঁ। ঠিকে আছে, এইখিনিলৈকে বুজি পাইছা চাগে? আৰু এগ্ৰিগেট ডিমাণ্ডটো কি আছিলে? এগ্ৰিগেট ডিমাণ্ড ইজ একচুৱেলি কম্বিনেশ্যন অফ অৰ চাম অফ কনজামশ্যন ডিমাণ্ড, ইনভেষ্টমেণ্ট ডিমাণ্ড, গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ, এণ্ড ইফ ইউ কনচিডাৰ অপেন ইকনমি, দেন ইট ইজ অলছ' দ্য ডিফাৰেঞ্চ বিটুইন এক্সপৰ্ট এণ্ড ইম্পৰ্ট। এক্সপৰ্ট আৰু ইম্পৰ্টৰ ডিফাৰেঞ্চটোকো যোগ দিয়া যায়। তাৰমানে আমি ইয়াত যিহেতু সেইটো লোৱা নাই, মানে অপেন ইকনমি লোৱা নাই, ক্লোজ ইকনমি এজম কৰি লৈছোঁ। সেইকাৰণে এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল টু কনজামশ্যন ডিমাণ্ড প্লাছ ইনভেষ্টমেণ্ট ডিমাণ্ড প্লাছ গভৰ্ণমেণ্ট ডিমাণ্ড, গভৰ্ণমেণ্টৰ ডিমাণ্ড ফৰ গুডছ এণ্ড ছাৰ্ভিচেছ অফ দ্য গভৰ্ণমেণ্ট। আৰু তিনিটা প্ৰকাৰে আমি প্ৰকাশ কৰিব পাৰোঁ বুলি কৈছোঁ। উই কেন এক্সপ্ৰেছ দ্য ইকুইলিব্ৰিয়াম লেভেল ইন থ্ৰী ফৰ্মছ। ফাৰ্ষ্ট ওৱান ইজ ৱাই ইকুৱেল টু ই, হুইচ ইজ ইকুৱেল টু চি প্লাছ আই প্লাছ জি। ছেকেণ্ড ওৱান ইজ এছ প্লাছ টি, মানে ছেভিং আৰু টেক্সৰ যোগফল, যোগ ইনভেষ্টমেণ্ট আৰু গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰৰ যোগফল। আৰু এটা হ'ল ৰিয়েলাইজড ইনভেষ্টমেণ্ট আৰু ডিজায়াৰ্ড ইনভেষ্টমেণ্ট সমান হয়। মানে ইয়াৰে যিকোনো এটা হৈ থাকিলেই, যিকোনো এটা ইকুইলিব্ৰিয়াম হৈ থাকিলেই, বা এই তিনিটা ইকুৱেশ্যনৰ কোনোবা এটা যদি সমান হৈ আছে, তাৰমানে কি বুজিম আমি, বাকীকেইটাও সমান হৈ আছে, ইকুইলিব্ৰিয়াম হৈ আছে। ঠিক আছে, আমি এতিয়া এগ্ৰিগেট ডিমাণ্ডৰ বিষয়ে এটা এটাকৈ যিখিনি কম্পনেণ্ট আছে, উপাংশ আছে, সেই উপাংশখিনি আলোচনা কৰিম। মানে ইয়াত যে আমি পাইছোঁ ৱাই ইকুৱেল টু চি প্লাছ আই প্লাছ জি, এইবিলাক বস্তু আমি এতিয়া আলোচনা কৰিম। চি কনজামশ্যন মানে কি বস্তু, বা ইনভেষ্টমেণ্টটো কি বস্তু আচলতে, গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ কি বস্তু, টেক্স কি বস্তু, মানে ছেভিং কি বস্তু, বা কেনেকুৱা ফৰ্মত থাকে, একৰ্ডিং টু কেইনছ। আমি কেইনছ পঢ়ি আছোঁ দেই, কেইনছে যি কৈছে সেইটো হিচাপতহে আমি ইয়াত এনালাইচিছবিলাক কৰি থাকিম। ঠিক আছে, কামিং টু দ্য নেক্সট শ্লাইড। এইখিনিলৈকে আমি যোৱা ক্লাছতে পঢ়িছিলোঁ কম্পনেণ্টছ অফ এগ্ৰিগেট ডিমাণ্ড। ফাৰ্ষ্ট কম্পনেণ্ট ইজ কনজামশ্যন, সামগ্ৰিক চাহিদাৰ উপাংশ আমি এতিয়া পঢ়িবলৈ গৈ আছোঁ। এইবিলাক কেইনছৰ থিয়ৰিৰে অংশ দেই। এতিয়া তোমালোকে খেলি মেলি নলগাবা যে ইকুইলিব্ৰিয়ামৰ তিনিটা ইকুৱেশ্যন পঢ়িলেও যেতিয়া ইয়াতে খতম, তেনেকুৱা নহয় কথাটো। আমি প্ৰতিটো বস্তু এতিয়া এটা এটাকৈ পঢ়িবলৈ গৈ আছোঁ। প্ৰথম উপাংশটো হ'ল উপভোগ, হোৱাট ইজ কনজামশ্যন একৰ্ডিং টু, হোৱাট ইজ দ্য কণ্ট্ৰিবিউশ্যন অফ কনজামশ্যন ইন এগ্ৰিগেট ডিমাণ্ড একৰ্ডিং টু কেইনছ। হোৱাট কেইনছ ছেইড, কনজিউমাৰ্ছ এক্সপেণ্ডিচাৰ ইজ দ্য লাৰ্জেষ্ট কম্পনেণ্ট অফ এগ্ৰিগেট ডিমাণ্ড, এমাউণ্টিং টু বিটুইন 60% and 70% ইন ৰিচেণ্ট ইয়াৰ্ছ। এতিয়াও তোমালোকে গম পাবা, এই যে মই লিখিছোঁ ৱাই ইকুৱেল টু অৰ ই ইকুৱেল টু চি প্লাছ আই প্লাছ জি, ইয়াৰে আমি চিটো পঢ়ি আছোঁ কনজামশ্যন। ইয়াত কোৱা হৈছে এই যে এ ডি, মানে ৱাই ইকুৱেল টু এ ডিয়ে হয়, এগ্ৰিগেট ডিমাণ্ডে হয়, ৱাই ইকুৱেল টু এ ডি। এগ্ৰিগেট ডিমাণ্ডৰ যিমান উপাংশ আছে, যিমান অংশ আছে, তাৰে কনজামশ্যন বস্তুটোৱে সবচে বেছি অংশ অধিকাৰ কৰি আছে। বুজি পাইছানে মই কি কৈছোঁ? সামগ্ৰিক চাহিদা বুলি যিটো আমি ধাৰণা পাইছোঁ, সামগ্ৰিক চাহিদাৰ বহুকেইটা উপাংশ আছে, মানে বহুতকেইটা বস্তু লগ লাগি সামগ্ৰিক চাহিদা হয়। সেই বস্তুকেইটা কি হ'ল, সেই ভেৰিয়েবলকেইটা, বহুতকেইটা ভেৰিয়েবল লগ লাগি সামগ্ৰিক চাহিদা হয়। ভেৰিয়েবল সেই চলককেইটা কি কি, উপভোগ কনজামশ্যন আৰু বিনিয়োগ, পিছত গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ, আৰু যদি আমি অপেন ইকনমি লওঁ, এক্সপৰ্ট আৰু ইম্পৰ্ট, এই কথাবিলাকো আছে। তাৰ লগতে ছেভিং, টেক্স, এইবিলাকতো আছেই। এতিয়া ইয়াত কি কৈছে কেইনছে, যে এই যে এগ্ৰিগেট ডিমাণ্ড বা সামগ্ৰিক চাহিদা, বিভিন্ন যে উপাংশ আছে, সেই উপাংশবিলাকৰ আটাইতকৈ বেছি অংশ কনজামশ্যনৰে, মানে কনজামশ্যনৰে কণ্ট্ৰিবিউশ্যন আছে এগ্ৰিগেট ডিমাণ্ডত।
বুঝি পাইছা? 60-70% আমাৰ ইণ্ডিয়াৰে যদি তুমি চোৱা কনজামশ্যন ডিমাণ্ডটো কিমান, এপ্ৰক্সিমেটলি তোমাৰ 60% হয়। যিমানে কনজামশ্যন ডিমাণ্ডটো কমি কমি আহে সিমানে অৰ্থনীতিত জিডিপিটো কমি কমি আহে, বুজি পাইছানে? উন্নত দেশবিলাকত বহুত বেছি হয়, যিমানে কনজামশ্যন কৰে সিমানে জিডিপি বাঢ়ি যায়। এতিয়া যে আমাৰ অৰ্থনীতিখন বেয়া হৈ আছে ভাৰতবৰ্ষৰ, জিডিপিত যিটো কণ্ট্ৰিবিউচন ৱাই ইকুৱেল টু জিডিপি বুলিও যদি আমি কওঁ, আমি ইয়াত এজুম কৰি লৈছোৱে ৱাই ইকুৱেল টু জিডিপি হুইচ ইজ অলছ' জি এন পি, ইয়াত তোমাৰ কনজামশ্যনৰে উপাংশটো, কনজামশ্যনৰে কণ্ট্ৰিবিউচনটো বেছি। আমাৰ অৰ্থনীতিটো বেয়া হৈছে এইকাৰণতে। এতিয়া তোমাৰ 57% মান আছে চাগে, আমি তোমালোকে যদি নেটত বিচাৰি চোৱা কনজামশ্যন ডিমাণ্ড বোলে, যদি কণ্ট্ৰিবিউচন অফ কনজামশ্যন ইন জিডিপি বুলি যদি চোৱা 57-58 তেনেকুৱা আছে। 60 বা 70ৰ ওপৰত 70 যদি হয় তেতিয়াহ'লে অৰ্থনীতিখন খুব ভাল অৱস্থাত থাকে, উন্নত দেশবিলাক তেনেকুৱা। চ' সেইবোৰ আমাৰ এম্পিৰিকেল কথাহে, আমি পঢ়িব লাগে ইয়াত থিঅৰিটিকেল কথাখিনিহে। গম পাই আছানে মই কি কৈ আছোঁ? ৰেছপঞ্চ দিবা তোমালোক, আদাৰৱাইজ অঁ। এতিয়া কেইনছে কি কৈছে কনজামশ্যন বস্তুটো, কনজামশ্যন ইজ ফাংচন অফ ডিচপজেবল ইনকাম, ব্যয়যোগ্য আয়ৰ ফলন হয় উপভোগ বস্তুটো। ডেট মিনছ ৰঙাকৈ যে দিছোঁ মই ইয়াত, চি ইকুৱেল টু এফ অফ ৱাই ডি, চি মিনছ কনজামশ্যন, ৱাই ডি মিনছ ডিচপজেবল ইনকাম, হুইচ ইজ ইকুৱেল টু দ্য ৱাই মাইনাছ টি। ৱাই হ'ল গ্ৰ'ছ ইনকাম, গ্ৰ'ছ ইনকাম, তাৰপিছত টি হ'ল নেট টেক্স। কেইবাটাও কথা ইয়াত আহি পৰিছে, কেইবাটাও ভেৰিয়েবলৰ কথা পঢ়িছোঁ আমি ইয়াত। যদিও ইয়াত আমি ডিফাইন কৰিছোঁ কনজামশ্যন ইজ ফাংচন অফ ষ্টেবল, ফাংচন অফ ষ্টেবল ফাংচন বুলি উল্লেখ কৰিছে তেওঁ, ষ্টেবল ফাংচন অফ ডিচপজেবল ইনকাম। ডিচপজেবল ইনকামটোৰো ডিফিনেশ্যনটো আমি ইয়াত দিছোঁ। হোৱাট ইজ ডিচপজেবল, ডিচপজেবল ইনকাম তোমালোকে হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰত পাইছিলা, হুইচ ইজ ৱাই মাইনাছ টি, হয় নাই? তোমাৰ গ্ৰ'ছ ইনকাম মাইনাছ নেট টেক্স। নেট টেক্স মানে আকৌ কি বস্তু, টি ইয়াত নেট টেক্স, নেট টেক্স মানে কি বস্তু, টোটেল টেক্স অ'ৰ গ্ৰ'ছ টেক্স, গ্ৰ'ছ টেক্স মাইনাছ ট্ৰেন্সফাৰ পে'মেণ্ট। গ্ৰ'ছ টেক্স মানে তোমাৰ গ্ৰ'ছ টেক্সত কি পৰিব, তোমাৰ যিমান ইনকাম তদুপৰি তুমি গভৰ্ণমেণ্টৰ পৰা যদি কিবা পাইছা, হয় নাই, পেঞ্চন চেঞ্চন কিবা কিবি এইবিলাকো পৰে, বুজি পাইছা? তাৰ পৰা তুমি গভৰ্ণমেণ্টৰ পোৱা পোৱাখিনি মাইনাছ কৰি দিলেহে তুমি নেট টেক্স, নেট টেক্স হ'ব, তুমি দিয়া টেক্সটো হ'ব, বুজি পাইছানে? এইবিলাক তোমাৰ, এই তোমাৰ কনচেপ্টবিলাক দৰকাৰ হ'ব পিছত। নেট টেক্স বস্তুটো বেচিকেলি গ্ৰ'ছ টেক্স মাইনাছ ট্ৰেন্সফাৰ পে'মেণ্ট। ট্ৰেন্সফাৰ পে'মেণ্ট জানা চাগে তোমালোকে, গভৰ্ণমেণ্টে কিছুমান সাহাৰ্য দিছে আজিকালি, যে অৰুণোদয় আঁচনি কিবা, মই যদি ফৰ এক্সাম্পল, মই যদি অৰুণোদয় আঁচনিৰ 830 টকাটো পালোহেঁতেন, তেতিয়াহ'লে কি হ'ব, মই টেক্স দিওঁ ফৰ এক্সাম্পল 60,000 মান দিওঁ, এইটো হ'ল গ্ৰ'ছ টেক্স, ইনক্লুডিং যদি মই গভৰ্ণমেণ্টৰ এই অৰুণোদয় আঁচনিৰ যদি 830 টকাটো পাওঁ, বুজি পাইছেনে? সেইটো হ'ব গ্ৰ'ছ টেক্স 60,000টো। এতিয়া তাৰ পৰা মই অৰুণোদয় আঁচনি 12 মাহত যিমান পালোঁ, 830 টকা ইনটু 12 যিমান হয়, সেইখিনি যদি মই 60,000ৰ পৰা মাইনাছ কৰি দিওঁ, সেইটো হ'ব মোৰ নেট টেক্স, বুজি পাইছেনে? আৰু সেই নেট টেক্সখিনি মোৰ যিমান ইনকাম হয় তাৰ পৰা মাইনাছ কৰি দিলেহে সেইখিনিহে মোৰ আচলতে ভোগযোগ্য আয়, ডিচপজেবল ইনকাম। গম পাইছানে কথাটো? এনেই মানে তোমালোকৰ বহুত কিতাপত চাবা দেই, বহুত মেক্ৰ' ইকনমিক্সৰ কিতাপত চি ইকুৱেল টু এফ অফ ৱাই বুলি লিখা থাকিব পাৰে, ইট ইজ ৰং। তাত ৰং ইমান বেছি ৰং বুলিও ক'ব নোৱাৰোঁ, যদি তেওঁ এজুম কৰি লয় মানে ডিচপজেবল ইনকাম আৰু ইনকাম একে সমান বুলি যদি ধৰি লয় তেতিয়াহ'লে শুদ্ধ হ'ব, কিন্তু সাধাৰণতে তেনেকুৱা নহয়। ডিচপজেবল ইনকামৰহে ফলন হয় কনজামশ্যনটো, টেক্সখিনি আমি এনেও মাইনাছ কৰি দিবই লাগিব, বুজি পাইছেনে ইকুৱেশ্যনটো? আমি আকৌ স্পেচিফিকেলি পাম এই বস্তুটো, চি ইকুৱেল টু এফ অফ ৱাই ডি, এইটো এটা ৰিলেশ্যনশ্বিপহে, দিছ ইজ এ ৰিলেশ্যনশ্বিপ বিটুইন ডিচপজেবল ইনকাম এণ্ড কনজামশ্যন, বুজি পাইছানে? সম্পৰ্কহে এতিয়া, কিন্তু কেনেকুৱা সম্পৰ্ক, একজেক্ট যিটো স্পেচিফিক যিটো ৰিলেশ্যনশ্বিপ, সেইটো আমি পিছত পাম অলপ পিছত। ইয়াত জাষ্ট বুজি লোৱা যে ডিচপজেবল ইনকাম ইজ দ্য ইনডিপেণ্ডেণ্ট ভেৰিয়েবল এণ্ড কনজামশ্যন ইজ দ্য ডিপেণ্ডেণ্ট ভেৰিয়েবল, ডেট মিনছ দেয়াৰ ইজ এ ৰিলেশ্যনশ্বিপ বিটুইন ডিচপজেবল ইনকাম এণ্ড কনজামশ্যন, বাট হোৱাট কাইণ্ড অফ ৰিলেশ্যনশ্বিপ ইজ দেয়াৰ, দ্য স্পেচিফিক ৰিলেশ্যনশ্বিপ
we are going to discuss in the next slide. ঠিক আছে, next slide তো থাকিব পাৰে নাথাকিব পাৰে মই কৈছো হে আছে স্যার. So this is the exact, the specific relationship between income, disposable income and consumption. What is this? C equal to A plus BYD. C plus BYD. এইবিলাকৰ সবৰে মিনিং আছে দেই. এইটো এটা জাষ্ট, এইটো এটা জাষ্ট চিম্পল ইকুৱেশ্যন হে এটা. এইটো সৰল সমীকৰণ হে এটা এইটো. বুজি পাইছা? C equal to A plus BYD. C মানে কনজামশ্যন আৰু YD মানে ডিস্পজিবল ইনকাম. আমি জানো A আৰু B এইবোৰ কিছুমান তোমাৰ, আমি কি বুলি কওঁ, এইবোৰ এইবোৰৰ মিনিং আছে একো একোটা. A টোৰ বেলেগ মিনিং. A টো হ'ল ইয়াত তোমাৰ কি হ'ব, ৱাইন ৱাই ডি ইকুৱেল টু জিৰ', ৱাই ডি ইকুৱেল টু ইনকাম যদি তোমাৰ জিৰ' হয়, ডিচপজিবল ইনকাম যদি জিৰ' হয় তেতিয়াহ'লে এইটো ৱাই. মই অলপ পিছত আকৌ বহলাই ক'ম এইটো. আৰু বি বস্তুটো ইয়াত এটা সহক, সাধাৰণ গণিতত আমাৰ এইটো সহক, কিন্তু অৰ্থবিজ্ঞানত এইটো ইয়াৰ মিনিং এটা থাকিব. অৰ্থবিজ্ঞানত তুমি যিয়ে অংক লিখা সেই অংকবিলাকৰ অৰ্থ থাকিব. চি ইকুৱেল টু এ প্লাছ বি ৱাই ডি. এ ইজ গ্ৰেটাৰ দেন জিৰ', তাৰমানে A is always positive. B is also always positive, but less than 1. এইবিলাক কিয় হয় মই অলপ পিছত ক'ম. লিখি ৰাখা তোমালোকে এইবোৰ, আৰু হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰত পাইছিলাও কথাবোৰ, তাত বেলেগ ধৰণে লিখিছিলে. C ইকুৱেল টু চি বাৰ তেনেকৈ আছিলে সেই কিতাপখনত, প্লাছ বি ৱাই তেনেকৈহে আছিলে তাত কিতাপখনত, ৱাই ডি বুলি নাছিলে. ইয়াত চাবা দেই, গোটেইকেইটা বস্তুৰে মই মিনিংখিনি ইয়াত কৈ দিম, আৰু ইণ্টাৰপ্ৰিটেশ্যন, অৰ্থ, অৰ্থটো ইণ্টাৰপ্ৰেট বুলি কয়, ইণ্টাৰপ্ৰিটেশ্যনখিনি মই ক'ম. এ মানে কি বস্তু, প্ৰথম কথা হ'ল কণ্ডিশ্যন, এইবিলাক যে এ ইজ গ্ৰেটাৰ দেন জিৰ', বি ইজ গ্ৰেটাৰ দেন জিৰ' বাট লেছ দেন ওৱান, এইবিলাকৰ একো একোটা অৰ্থ আছে. আৰু এই অৰ্থখিনি মই এতিয়া বহলাই ক'বলৈ গৈ আছোঁ তোমালোক. হোৱাট ইজ এ? যেতিয়া তুমি এই যে ইকুৱেশ্যন C equal to A plus BY, he equation to do the judi YD equal to 0. Tamane disposable income judi 0 hoy, titia hale consumption to giman hobo? A hobon nai. Bordot likhile khub beshi subidha hole haten amar, kintu iyat bujibole chesta kora tomalok, etu bujina bole khub dikdar hobo pisole. Mane baki concept bilak bujibor karone. ৱাই ডি মানে ডিচপজিবল, তোমাৰ ইনকাম নাই, ব্যয়যোগ্য ইনকাম নাই, তাৰপিছতো তুমি উপভোগ কৰি থকা নাই. এতিয়াতো তোমালোকৰ কোনো ইনকাম নাই, বা কেঁচুৱা এটা জন্ম হৈয়ে মাকৰ গাখীৰ খায়, কেঁচুৱাটোৰতো ইনকাম নাই, আছে নেকি? সেইটো হ'ল ৱাই ডি ইকুৱেল টু জিৰ', তেনেকুৱা বুজাব. ৱাই ডি ইকুৱেল টু জিৰ' হ'লে বি ৱাই ডি, এইখিনি গোটেইখিনি পাৰ্টটোৱে জিৰ' হৈ যাব, গতিকে চি ইকুৱেল টু কি হ'ব, এ হ'ব, হয় না নহয়? অ, সেইটো এটা মিনিং দেই, এৰ সেইটো এটা মিনিং, তাৰমানে মানুহৰ ইনকাম থাকক নাথাকক, দেয়াৰ ইজ কনজামশ্যন, কনজামশ্যন ইজ দেয়াৰ, মানুহৰ ইনকাম নাথাকিলেও উপভোগ কৰে, সেই অৰ্থটো বুজাবৰ কাৰণে ইয়াত এ বস্তুটো, তাৰমানে এইটো স্বতন্ত্ৰ উপভোগ. স্বতন্ত্ৰ মিনছ ইণ্ডিপেণ্ডেণ্ট অৰ অট'নমাছ, ইণ্ডিপেণ্ডেণ্ট নহয়, অট'নমাছ কনজামশ্যন বুলি কয় এইটো, স্বতন্ত্ৰ উপভোগ, তাৰমানে ইনকামৰ ওপৰত ডিপেণ্ড নকৰে, ইনকামৰ ওপৰত মানে আয়ৰ ওপৰত নিৰ্ভৰ নকৰা যিখিনি ভোগ, সেইটো ইয়াত এ হিচাপত লিখা হৈছে, এ স্মল এ. বুজি পাইছা? দিছ ইজ ওৱান মিনিং অফ এ. ছেকেণ্ড মিনিং অফ এ ইজ, মই এইটো লিখিয়ে দিছোঁ ছেকেণ্ড মিনিংটো, এ কেন বি থট অফ এজ এ মেজাৰ অফ দ্য ইফেক্ট কনজামশ্যন অফ ভেৰিয়েবল আদাৰ দেন ইনকাম, ভেৰিয়েবলছ নট এক্সপ্লিচিটলি ইনক্লুডেড ইন দিছ চিম্পল মডেল. ছেকেণ্ড মিনিং, দুটা মিনিং আছে এ মই কৈছোঁ. ছেকেণ্ড মিনিংটো হ'ল তোমাৰ উপভোগত কি হয়, ডিচপজিবল ইনকামৰ উপৰিও অন্য কিছুমান চলকে, অন্য কিছুমান উপাদানে তোমাৰ উপভোগত প্ৰভাৱ পেলাই থাকিব পাৰে, পাৰে নে নোৱাৰে? তুমি যে বস্তু এটা খাবা বা উপভোগ কৰা, সেই উপভোগত তোমাৰ অকল ইনকামটোৱে, ইনকামৰে প্ৰভাৱ নাথাকে, ইনকামৰ উপৰিও অন্য কিছুমান উপাদানৰ প্ৰভাৱ থাকে, যিবোৰ বস্তু আমি ইয়াত ইনক্লুড কৰা নাই, সেইখিনিৰ এভাৰেজ যিটো ইম্পেক্ট, সেই ইম্পেক্টটোৱে হ'ল এ.
ইয়ার হল এইটো হল এর সেকেন্ড মিনিং। তোমালোকক ফোর্থ সেমিস্টারত এই বস্তুটো যেতিয়া তোমালোকে ইকোনমেট্রিক্স পড়িবা এই বস্তুটো আরো লাগিব তোমালোকক পিছত এনেকুৱা ধৰণৰ বস্তুবিলাক। খালি ইয়াত যেনিবা সি ইকুৱেল টু এ প্লাস বি ওয়াই ডি তেনেকে নিলিখিব, তাত বেলেগ ধৰণৰ কথা থাকিব, কিন্তু এই কথাটো লাগিব। আকৌ এর অর্থটো বুঝি পাইছে নাই? এর অর্থটো প্রথম শর্তটো হল পজিটিভ, সদায় পজিটিভ। নেগেটিভ বস্তুটোতো নেগেটিভ নহয়, তুমিতো নোখোৱা তেনেকুৱাতো নহয়, আয় থাকক নাথাকক তুমি উপভোগ কৰা, সেইটো হল প্রথম মিনিং। দ্বিতীয় মিনিংটো হল আয়ৰ উপৰিও অন্য কিছুমান উপাদানেও তোমাৰ উপভোগত প্ৰভাৱ পেলাই থাকিব পাৰে। সেই অন্য উপাদানখিনিৰ এভাৰেজ যিটো ইম্পেক্ট, সেই এভাৰেজ ইম্পেক্টটো হল এ। গম পাইছনে? গম পাইছ নাই? পাইছো ছাৰ। লিখি লিখি ৰাখিবা দেই, মই ইয়াত ইংৰাজীতহে লিখিছোঁ, তোমালোক বেছিভাগেই আছামিজ মিডিয়াম আছা, ইংলিছ মিডিয়ামখিনিতো এইটো চাই চাই লিখিলেই হ'ল। অসমীয়া মিডিয়ামখিনিয়ে মই যে অসমীয়াত কৈ আছোঁ, অসমীয়া মাধ্যমৰখিনি, সেই অসমীয়াত কোৱাখিনি কথাখিনি লিখি ৰাখিবা তোমালোকে। মই খুব লাহে লাহে কৈ আছোঁ কথাখিনি, মানে ডাবল ডাবল টাইপ কৰিবলৈ বহুত টাইম লাগে, কাৰণে মই আৰু বহুত শ্লাইড হৈ যাব, কাৰণে মই অসমীয়াত টাইপ কৰা নাই, ইয়াত ইংৰাজীতে লিখিছোঁ, কিন্তু বেছিখিনি কথাখিনিতো বেছিকৈ মই অসমীয়াতে কৈ আছোঁ, গতিকে সমস্যা হ'ব নালাগে বুলিয়ে ভাবিছোঁ। ঠিক আছে, চ' কামিং টু দ্য নেক্সট স্লাইড, আমি ইয়াত এৰ মিনিংটোহে পালোঁ, আকৌ এতিয়া বিৰ মিনিংটো আছে। ওৱাই ডিটো আমি ইমান বেছি ক'ব লগা নাই, ওৱাই ডিৰ কথাটো, এইটো হ'ল ডিচপ'জেবল ইনকাম, আমি ক'লোৱে আগৰ শ্লাইডখনত। ওৱাই ডি মানে কি? ওৱাই মাইনাছ টি। আৰু চি মানেতো কনজাম্পশ্যনেই, যিটো আমাৰ কম্পনেণ্ট, যিটো এগ্ৰিগেট ডিমাণ্ডৰ সামগ্ৰিক চাহিদাৰ উপাংশ হয়ে। সো কামিং টু দ্য নেক্সট স্লাইড, হোৱাট ইজ বি প্যারামিটার? বি ইজ দ্য স্লোপ অফ দ্য ফাংশন, স্লোপ বুঝি পোৱা নহয়, ঢাল। গিভ দ্য ইনক্রিজ ইন কনজামশন এক্সপেন্ডিচার পার ইউনিট ইনক্রিজ ইন ডিসপোজেবল ইনকাম। বি বস্তুটো কি এইটো তোমালোকে জানা, তুমি মানে কি ওয়াই ডিৰ চেঞ্জত কনজামশনৰ যিটো চেঞ্জ, এইটো তোমালোকে ফার্স্ট সেমিস্টারত পাইছিলা ডিফারেন্সিয়েশন, এইটো ডিফারেন্সিয়েশনে হয়। ইয়াত যে বক্সটো লিখিছোঁ মই, ট্ৰিয়েংগল এটা লিখিছোঁ, সেইটো চেঞ্জ বুজাইছে, তাৰমানে এনেকৈও লিখিব পৰা আমি, এনেকৈও লিখিব পৰা আমি, ডি চি বাই ডি ৱাই ডি তেনেকৈও লিখিব পাৰোঁ আমি, বুজি পাইছানে? এইটো কি বস্তু বুজাইছে? চেঞ্জ ইন কনজামশ্যন ডিউ টু ওৱান এডিশ্যনেল চেঞ্জ ইন ডিচপ'জেবল ইনকাম, মানে এক একক ব্যয়যোগ্য আয়ৰ পৰিৱৰ্তনত উপভোগৰ যি পৰিৱৰ্তন হয় সেইটোৱে হ'ল বি। বুজি পাইছানে? বি ইজ দ্য টাৰ্ম হুইচ ইজ নন এজ মাৰ্জিনেল প্ৰপেঞ্চিটি টু কনজিউম, ভোগৰ প্ৰান্তিক প্ৰৱণতা, ভোগৰ প্ৰান্তিক প্ৰৱণতা বুলি কওঁ আমি ইয়াক, মানে তুমি ভোগ কৰিবলৈ বিচৰাৰ যিটো প্ৰৱণতা, অতিৰিক্ত ভোগ কৰিবলৈ বিচৰাৰ যিটো প্ৰৱণতা, বা অতিৰিক্ত ভোগ কৰিবলৈ তুমি কিমান বিচাৰিছা আয়ৰ পৰিৱৰ্তনৰ ফলত, সেই বস্তুটোৱে হ'ল বি। আৰু ইয়াক শ্লপ বুলিয়ে কয়, শ্লপ মানে কি? ঢাল বুলিয়ে কয়, তাৰমানে ঢাল কিয় কয়, এই বি বস্তুটোৱে ক'ব তোমাৰ আয়ৰ পৰিৱৰ্তনৰ ফলত ভোগৰ পৰিৱৰ্তন হৈছেনে নাই, বুজি পাইছানে? আৰু কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হয় সেই বস্তুটো বি বস্তুটোৱে ক'ব। ইয়াত যিহেতু প্লাছ চিন আছে, বিৰ আগত যিহেতু প্লাছ চিন আছে, গতিকে আমি কি বুজিম, ডিচপ'জেবল ইনকামৰ পৰিৱৰ্তনৰ ফলত আয়ৰ পৰিৱৰ্তনটো কি হ'ব, একমুখী হ'ব, আৰু সেইকাৰণে এইটো গ্ৰেটাৰ দেন জিৰ'। বুজি পাইছা নাই? মই যে লিখিছিলোঁ বি ইজ গ্ৰেটাৰ দেন জিৰ' এণ্ড লেছ দেন ওৱান, একতকৈ কম কিন্তু শূন্যতকৈ ডাঙৰ, তেনেকৈ কৈছিলোঁ নাই? বুজি পাইছা নাই বি বস্তুটো কি বুজি পাইছা নাই, সেইটো কোৱা। অঁ, যিহেতু আগৰ তোমালোকৰ বাইদেউসকলে এইবোৰ বুজি পাবলৈ অলপ দিগদাৰ আছিলে, কাৰণ তেওঁলোকে
মেথমেটিক্যাল এই বস্তুটো নাপাইছিলে, তোমালোকেতো এইটো পাইছা ডিফাৰেন্সিয়েশ্যনটো, হয় নাই? এইটো ডিফাৰেন্সিয়েশ্যনে হয়। ইয়াত যেনিবা তোমাৰ ৱাই মানে ইয়াত যেনিবা চি বস্তুটো আছে আৰু এক্স মানে যেনিবা ইয়াত ৱাই ডি, হয় নাই? ৱাই ইকুৱেল টু এফ অফ এক্স হ'লে কি হয়, ডি ৱাই বাই ডি এক্স, সেইটো বস্তু বুজাবৰ কাৰণে এইটো, হয় নাই? চ' ইয়াত ডি জেগাত যেনিবা মই ত্ৰিভুজটো লিখিছোঁ আৰু চি মানে যদি তুমি ৱাই ধৰা আৰু ৱাই ডি মানে যদি এক্স ধৰা, তেনেকুৱা এইটো ডিফাৰেঞ্চিয়েশ্যনহে। কিন্তু ইয়াত এইকাৰণে লোৱা হৈছে, ইয়াত আমি আগৰ ইকুৱেশ্যনটোত এনেকৈ লৈছোঁ কাৰণে ল'ব লগা হৈছে। গতিকে বিক আমি কি ক'ব পাৰোঁ, মাৰ্জিনেল প্ৰপেঞ্চিটিটো কনজিউম মানে ভগৰ প্ৰান্তিক প্ৰৱণতা। কি বস্তু এইটো? এক একক আয়ৰ পৰিৱৰ্তনৰ মানে ব্যয়যোগ্য আয়ৰ পৰিৱৰ্তনৰ ফলত ভগৰ যি পৰিৱৰ্তন হয়, আৰু সেই প্ৰৱণতাটো কি হয়, সদায় পজিটিভ হয়। সেইকাৰণে বি ইজ গ্ৰেটাৰ দেন জিৰ' মানে সেইকাৰণে বি বস্তুটো শূন্যতকৈ ডাঙৰ হয়, সেইটো সদায় পজিটিভ। মানে মানুহৰ আয়ৰ পৰিৱৰ্তনৰ ফলত ভগৰ পৰিৱৰ্তনটো সদায় পজিটিভ হয়, ধনাত্মক হয়। মানে কেনেকুৱা কথাটো, মানুহৰ ব্যয়যোগ্য আয় বাঢ়িলে, ডিস্প'জেবল ইনকাম বাঢ়িলে ভগৰ পৰিমাণো বাঢ়ে, সেইটোৱে হ'ল বি ইজ গ্ৰেটাৰ দেন জিৰ', সেইটো মিনিং। বুজি পাইছানে? আৰু যে মই লিখিছিলোঁ বি ইজ লেছ দেন ওৱান, তেনেকৈও লিখিছিলোঁ বি ইজ লেছ দেন ওৱান মানে কি, যদিও আয়ৰ পৰিৱৰ্তনৰ ফলত ভগৰ পৰিৱৰ্তনটো পজিটিভ মানে আয়ৰ ডিস্প'জেবল ইনকামৰ বৃদ্ধিৰ ফলত ভগৰ পৰিমাণৰ বৃদ্ধি হয়, কিন্তু কিন্তু শুনা ভালকৈ তোমালোকে, যি হাৰত ব্যয়যোগ্য আয় বা ডিস্প'জেবল ইনকাম বাঢ়ে তাতকৈ কম হাৰত উপভোগটো বাঢ়ে, আৰু সেইকাৰণে এইটো লেছ দেন ওৱান। বুজি পাইছানে? দেট মিনচ অল্ডো কনজামশ্যন ইনক্রিজেস বিকজ অফ ইনক্রিজ ইন ডিস্পোজেবল ইনকাম, বাট ইনক্রিজ ইন কনজামশন ইজ লেস দেন ইনক্রিজ ইন ইনক্রিজ অফ ডিস্পোজেবল ইনকাম। তাৰমানে ডিস্পোজেবল ইনকাম যদি 5% বাঢ়ে, কনজামশনটো তাতকৈ কম বাঢ়িব, 5% নহয়, তাৰমানে বুজি পাইছানে? আৰু সেই এক্সট্ৰা তোমাৰ এক্সট্ৰা যিখিনি ইনকাম সেইখিনি ক'লৈ যাব, সেইখিনি ছেভিংছ বা ইনভেষ্টমেণ্টলৈ গুচি যায়। বুজি পাইছানে? সকলোৱে বুজি পাইছানে? বুজি নাপালে পটকে তোমালোকে কৈ দিবা, নহ'লে নহ'লে মই এনেকে গৈয়ে থাকিম। খুব ইণ্টাৰেষ্টিং এইটো, কিছুমান বহুত মানুহে এই বস্তুটো বুজি নাপায়। এতিয়া আমি ডায়গ্ৰাম ইটিকিলে সেই কথাটোকে গুচি লৈ যাওঁ। এইটো ডায়গ্ৰামটো ওলাইছে, ডায়গ্ৰামত আমি কি কৰিছোঁ, ৱাই এক্সিছত আমি কনজামশ্যন জুখিছোঁ। অলপমান ইনভিজিবল হৈছে বস্তুটো, ডায়গ্ৰামটো মই এইটো কিতাপৰ পৰা লোৱা আছিলোঁ। আৰু এক্স এক্সিছত আমি ডিস্প'জেবল ইনকাম জুখিছোঁ, ঠিকে আছে এইখিনিলৈকে? তাৰপিছত আমি ডায়গ্ৰামটো কেনেকৈ আঁকিছোঁ, ৱাই ডি ইকুৱেল টু জিৰ' প্ৰথমতে বহুৱাই লৈছোঁ। ইকুৱেশ্যনটো তোমাৰ কি, কনজামশ্যন যিটো ইকুৱেশ্যন সেইটো কি, চি ইকুৱেল টু এ প্লাছ বি ৱাই ডি, হয় নাই? এতিয়া কনজামশ্যন কাৰ্ভডাল, এই ৰেখাডাল আঁকিবৰ কাৰণে আমি কি কৰিছোঁ, প্ৰথমতে ৱাই ডি ইকুৱেল টু জিৰ' লৈছোঁ। তাৰমানে জিৰ' কনজামশ্যনত কিমান ইনকাম হয়, এ হয়, এটো মই জাষ্ট এইটো কোনো নিৰ্দিষ্টকৈ জুখি লোৱা নাই, এনেই অনুমানতে লৈ লৈছোঁ। বুজি পাইছানে? এই ব্ৰেকেট নিচিনাকৈ যে এ লিখিছোঁ সেইটো মানে কি বুজাইছে, সেইখিনি কি বুজাইছে, আমি যে কৈছিলোঁ দুটা মিনিং, ইনকামটো জিৰ' থকা অৱস্থাত, ডিস্প'জেবল ইনকাম জিৰ' থকা অৱস্থাত যিটো কনজামশ্যন সেইটোৱে, বা এনেকৈও কৈছিলোঁ আমি যে ডিস্প'জেবল ইনকামৰ উপৰিও যি অন্য কিছুমান চলকেও ভগৰ ওপৰত প্ৰভাৱ পেলায়, সেই প্ৰভাৱখিনিৰ গড় যিটো প্ৰভাৱ সেইটো আমি কৈছিলোঁ, হয় নাই? চ' এই বস্তুটো যে এনেকৈ ব্ৰেকেট দি তেনেকৈ মই যে দাগ এটা দি তেনেকৈ লিখিছোঁ, বুজি পাইছেনে ডায়েগ্ৰামটোত? বুজি পাইছেনে? নাপালে ক'বা, আঁকি দেখুৱাবলৈ দিগদাৰ হৈছে ইয়াত। আঁকিছেনে ডায়েগ্ৰামটো তোমালোক? এই কাৰ্ভডাল দেখিছেনে মোৰ, এই যে মই সৰুকৈ লৈ আহিছোঁ এতিয়া হেৰিটো স্লাইডখন, তাৰপিছত যে মোৰ এই কাৰ্চিভডাল দেখিছেনে মোৰ কম্পিউটাৰত?
ঠিক আছে, দেখিছো এই যে স্যার, এ, এ যে দেখিছো। লিখিছো এখানে এ, হোয়াট ইজ দিস, দিস ইজ ওয়েন এই যে ইকুয়েশনটো, এইটো সি ইকুয়েল টু এ প্লাস বি ওয়াই ডি, ইয়াত মানে কি ওয়াই ডি ইকুয়েল টু জিরো লওঁতে যিটো হৈছে সেইখিনি কি হয়, ওয়াই ডি ইকুয়েল টু জিরো ল'লে কি হয় এ হয় নাই, সি এ টো এইখিনি, তুমি এইখিনিতো ল'ব পাৰা, এইখিনিতো ল'ব পাৰা, এইখিনিতো ল'ব পাৰা, হয় নাই, এইটো মই জাষ্ট অনুমানতহে লৈছোঁ, এইটো হাইপথিটিকেল কথা, মানে অনুমান ভিত্তিক, কল্পনা ভিত্তিক কথাহে এইটো, বুজি পাইছা? তাৰপিছত ৰেখাডাল কিয় ওপৰফালে গুচি গৈছে, যেতিয়া মই ওৱাই ইকুৱেল টু ওৱান লৈছো, টু লৈছো, থ্ৰী লৈছো, ফ'ৰ লৈছো, ফাইভ লৈছো, ছিক্স লৈছো, এনেকে ওৱাই ডি ইকুৱেল টু বঢ়াই গৈ থাকোঁতে কি হৈছে, ই এ বস্তুটো সদায় প্লাছ হৈয়ে আছে, তাৰপিছত আকৌ প্লাছ এই বি, বি বস্তুটো প্লাছত আছে কাৰণে ইফালে ওপৰফালে এনেকে উঠি গুচি উঠি গৈছে, যদি বিৰ আগত যদি মাইনাছ থাকিলেহেঁতেন তেনেকে, তেনেহ'লে তোমাৰ ইফালে এনেকে তলৰ ফালে এনেকে ৰেখাডাল আহিলেহেঁতেন, বুজি পাইছানে? যিহেতু আমি ইকুৱেশ্যনটোত এজুম কৰি লৈছিলোঁ বি ইজ গ্ৰেটাৰ দেন জিৰ', তাৰমানে প্লাছ চিন আছে, এইটো প্লাছ, এইটো প্লাছ চিনটো আছে নহয়, এই প্লাছ চিনটো হৈছে কাৰণে ওপৰ ফালে গৈছে, আৰু এই যে এনেকে মই দেখুৱাইছোঁ এইটো, এইটো ইয়াত এইখিনি কনজামশ্যনৰ চেঞ্চ, ডিচপজিবল ইনকামৰ চেঞ্জৰ ফলত কনজামশ্যনৰ চেঞ্চ, কনজামশ্যন উপভোগৰ পৰিৱৰ্তন, আৰু এই ৰেখাডালে হ'ল বি, এই ৰেখাডাল আচলতে বিহে, এটো নহয় হয় নাই, বি ওয়াই ডি ইকুয়াল টু চেঞ্জ হওয়ার কারণে বি, বি বি বস্তুটো পয়েন্ট ওয়ানও হব পারে, পয়েন্ট টুও হব পারে, পয়েন্ট ফাইভও হব পারে, যেহেতু লেস দেন ওয়ান, ওয়ান তো হবই নয়, ওয়ান হলেতো এটা এনেকে প্যারালেলি এনেকে এক্স এক্সিসর প্যারালেলি গুছি গেলেহেতেন, বুঝে পেয়েছে না? সেইকাৰণে এইটো কি হৈছে, ওপৰৰ ফালে এনেকে গৈছে প্লাছ চিন হৈছে কাৰণে, বুজি পাইছা ডায়াগ্রামটো? কিবা কনফিউজ আছে ডায়াগ্রামটোত? বুজি নাপালে ক'বা, ডায়াগ্রামটো মই আকৌ এবাৰ কৈ দিম, কোন অংশ বুজি পোৱা নাই সেইটোও কোৱা, যদি বুজি পোৱা নাই না, কি আছা তোমালোক, বুজি পাইছা নে? কোৱা, নাপালে কোনটো অংশ বুজি পোৱা নাই সেইটো কোৱা, মনে মনে থাকিলে মই কি বুজিম, বুজি পাইছে নাই? আছো। অঁ, তেতিয়াহ'লে মই নেক্সট শ্লাইডলৈ গুচি যাওঁ, বৰ্ডত হ'লে মানে একো নাই, এইটো তুমি ওৱাই ডি ইকুৱেল টু জিৰ' ল'লা প্ৰথমতে, তাৰপিছত ওৱাই ইকুৱেল টু ওৱান ল'লা, তোমালোকে গ্ৰাফ আঁকিব জানা নহয়, সেইটো সেইটোৱে কথা, এইটো বিশেষ একো নাই, এ মানে তাৰমানে কিবা এটা নাম্বাৰ হ'ব ইয়াত, বি মানে কিবা এটা নাম্বাৰ, নাম্বাৰ নহয়, এইটো ডেচিমেল এটা পইণ্ট হ'ব, যিহেতু ওৱাই একতকৈ সৰু হয়, আৰু ওৱাই ডি মানে তুমি ইনকামটো, ওৱাই ডি মানে ইনকামটো তুমি বঢ়াই গৈ থাকা, বুজি পাইছা? তেতিয়াহ'লে তুমি কিছুমান ভেলু পাবা নহয়, চি মানে, চি মানে কিবা এটা পাবা, ওৱাই ওৱাই ডি মানে কিবা এটা পাবা, এক্স ভেলুটো আৰু ওৱাই ভেলুৰ নিচিনাকৈ আমি যেতিয়া গ্ৰাফ আকৌ চিম্পল চিম্পল গ্ৰাফ, চিম্পল ইকুৱেশ্যন এটাত এটাত তেনেকুৱাকৈ, পিছত এইটো ওপৰৰ ফালে যাব, যিহেতু বিৰ আগত প্লাছ চিন আছে, যিহেতু বিটো শ্লপ হয়, ঢাল হয়, আৰু যদি নিগেটিভ থাকিলেহেঁতেন তেতিয়াহ'লেতো এই এ বিন্দু ৰিটাৰ পৰা তলৰ ফালেহে নামি আহিলেহেঁতেন, সেইটো কথা। এইটো নেক্সট শ্লাইডটোলৈ আহিছোঁ, হোৱাট ইজ দিছ, ইকুৱেশ্যন নম্বৰ থ্ৰীৰ পৰা আমি আনিছোঁ এইটো, ইকুৱেশ্যন নম্বৰ আমি থ্ৰীত কি পাইছিলোঁ, নেশ্যনেল ইনকামটো কেনেকৈ লিখিব পাৰি, তাৰমানে মই এতিয়া কি গৈ আছোঁ, ছেভিঙৰ কথাত, ছেভিং বস্তুটো পঢ়াবলৈ গৈ আছোঁ তোমালোকক দেই, ওৱাই ইকুৱেল টু ত্ৰি আইডেণ্টিটি, আইডেণ্টিটি বুজাইছে, তিনিটা লাষ্ট দীঘল বা দুটা লাষ্ট দীঘল একে কথা, এইটো ওৱাই ইকুৱেল টু চি প্লাছ এছ প্লাছ টি, ইকুৱেশ্যন নম্বৰ থ্ৰী যে আমি লাষ্ট ক্লাছত যিটো পঢ়াইছিলোঁ, ইকুৱেশ্যন নম্বৰ থ্ৰী মানে থ্ৰীত কি আছিলে, নেশ্যনেল ইনকাম কেন বি ৰিটেন এছ ওৱাই ইকুৱেল টু চি প্লাছ এছ প্লাছ টি, ঠিক আছে, অৰ আমি টি বস্তুটো বাওঁফালে লৈ আহিছোঁ, টেক্স বস্তুটো মানে ইনকামৰ পৰা আমি টেক্সটো মাইনাছ কৰি দিম এতিয়া, তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ, ওৱাই মাইনাছ টি মানে কি লিখিব পাৰোঁ, ওৱাই ডি লিখিব পাৰোঁ, তাৰমানে ওৱাই ডি ইকুৱেল টু কি হ'ব এতিয়া, ওৱাই ডি ইকুৱেল টু ওৱাই মাইনাছ টি হুইচ ইজ ইকুৱেল টু চি প্লাছ এছ হুইচ ইজ ইকুৱেশ্যন নম্বৰ ছেভেন, ঠিক আছে, লিখি লিখি যোৱা তোমালোক দেই এইটো।
From the equation number 3, I have written here, that means national income can be defined as y equal to tindal sin dibo para ni dibo para kono kotha nai y equal to c plus s plus t thik ase tar pisot t bostu tu moi baam phale loi aisu ta mane baam phale loi hele tu minus hoi jabo y minus t hobo ha na tite hala ho phale ki thakibo c plus s thakibo y d mane ki bostu mane y minus t mane ki bostu y d which is equal to y minus t moi ako likhisu etu equal to But in the identity, which is equal to C plus S, which is equation number 7. Tamane disposable income to come media saving aru consumption or logot link logapele likisu. Pujibesane hinlike equation number 7 or loke pujibesane. Qua mukete kuba to malogdi. Nokolema will of the dar hoy. So Tabusot. কি লিখিছো y d equal to c plus s ডাইরেক্ট এনেকে লিখি থৈ দিলো বুজি পাইছ না তাৰ পিছত s বস্তুটো আমি প্লাসতে ৰাখি c বস্তুটোক আমি ইফালে লৈ আহিছো তেতিয়া হলে কি হ'ব c যদি আমি মানে ইফালে লৈ আহো তেতিয়া হলে s equal to y d minus c তেনে কো হ'ব হয় না y d minus c হ'ব তাৰ পিছত c মানে আমি কি কি লিখিছো আকো c মানে S equal to YD minus bracket A plus BYD bracket close. Since G to C equal to A plus BYD. As is it to me equation by Silo. Final one. I'm repeating S equal to YD minus C equal to YD minus bracket. A plus BYD bracket close. Jehetu C equal to A plus BYD, which is equal to the YD. Iti ame bracket, mane ame bracket to ame break kore dim, bhangi dim. Tene hole ki hobo YD equal to S equal to YD minus A minus BYD. Hine ko hobo na minus hoi jabo bhitoro sintu, ha na? তাৰ পিছত আমি yd বস্তুখিনি একেলগে অসৰাসৰকে লিখিম বুলি ভাবিছো হে কাৰণে s equal to কি হৈছে -a yd -byd হয় না নহয় অর s equal to -a আমি yd কমন লৈছো তেতিয়া হলে কি হৈছে -a ব্ৰেকেট ষ্টাৰ্ট 1 -b bracket close yd which is equation number 8 this is the saving function consumption or parai national income definition tur parai consumption with the help of consumption we have defined or we have written the saving equation that means saving is also function of disposable income mane na saving to disposable income or hol mane ফলন হল বুঝি পাইছ না ইকুয়েশন নম্বৰ 8 বুঝি পাইছ না মই পিছৰ খিনি অলপ পিছত কম ইকুয়েশন নম্বৰ 8 লৈকে বুঝি পাইছ না কেনে কি আহিল বস্তুটো বুঝি পাইছ না পাইছো স্যার তাহলে ইকুয়েশন নম্বৰ 8 ইজ আৱাৰ সেভিং ইকুয়েশন সেভিং ইকুয়েশন কি এতিয়া ইন ইকুয়েশন নম্বৰ 8 when yd equal to 0 तने होले s equal to की होबो minus a होबो आरो ई minus a बस्तु तुए तुमार consumption of plus a होय ता माने एने गुआ बुझाय अर्थ तु यार अर्थ तु केने गुआ minus a र अर्थ तु किने गुआ तुमार जेतिया income नासिले disposable you did not have disposable income but you are consuming that means your saving is minus a because your consumption is plus a At that point, zero to cover that. To my disposable income, when disposable income is zero, your consumption is plus A. That means your saving is minus A. Mane na hai. Khub interesting hai kotha bor. Mili bol lagi bun hai kotha tu. Mane na hai. Tumi to inei no pua. Tamane, tomar saving to tamane minus hota se. Minus A huye se. Tamane, tumi ki actually thar kori sa. Tene koi thano puja bor.
হয়নে নহয়? মাকৰ ধাৰ খোৱাব তোমাৰ কেঁচুৱাটোৱে, কেঁচুৱাটোৱে জন্ম হৈয়ে মাকৰ গাখীৰ খালে কেঁচুৱাটোৰ ডিচপজিবল ইনকাম ইজ জিৰ'। তাৰমানে তাৰ ছেভিংটো কি, মাকৰ লগত মাকৰ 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 লগত মাকৰ পৰা তেওঁ ধাৰ ল'লে কেঁচুৱাটোৱে, তাৰমানে কেঁচুৱাটোৰ ছেভিংটো হ'ব মাইনাছ এ। এতিয়া তোমালোকে মা দেউতাকৰ ধাৰে খাই আছা যদি ইনকাম নিজে কৰা নাই, ডিচপজিবল ইনকাম যদি তোমাৰ, কাৰণ তোমালোকৰ নিজে ইনকাম কৰাটো গোটেইখিনি ডিচপজিবল ইনকামেই হ'ব, যিহেতু তোমালোকে টেক্স দিব নালাগে গভৰ্ণমেণ্টত, হয় নাই? কোনোবাই যদি টিউশ্যন কৰি যদি ইনকাম কৰিছা 500 টকা বা 1000 টকা মান্থলি, তেতিয়া ট'টেল ইনকাম ইজ ইয়'ৰ, ৱাই ইকুৱেল টু ৱাই ডিয়ে হ'ব সেইটো। তোমালোকৰ যিমান ইনকাম গোটেইখিনি ডিচপজিবল ইনকামেই হ'ব, তাৰমানে ৱাই ডি ইকুৱেল টু টি প্লাছ ৱাই মাইনাছ টি, ৱাই মাইনাছ টি, টি ইকুৱেল টু জিৰ' হ'ব তোমালোকৰ, বুজি পাইছা? যদি মই কৈছোঁ যে তোমালোকে তেনেকুৱা ইনকাম কৰা নাই, তেনেহ'লে তোমালোকেও সি তোমালোকৰ মাইনাছ এ চলি আছে এতিয়া, বুজি পাইছা নাই? ৱাই ডি ইকুৱেল টু জিৰ' হৈ আছে তোমালোকৰ ডিচপজিবল ইনকাম জিৰ'। মই ধৰিহে লৈছোঁ যে তোমালোকে কোনেও টিউশ্যন কৰি ইনকাম চিনকাম নাই কৰা, কোনো একো এটকাও ইনকাম কৰা নাই, বুজি পাইছা নাই অৰ্থটো? খুব ইণ্টাৰেষ্টিং কথাবোৰ দেই। তোমালোকে ধাৰ খাই আছা এতিয়া মা দেউতাকৰ, মানে তোমালোকৰ ছেভিংটো মাইনাছ এ চলি আছে এতিয়া, বুজি পাইছা? যিহেতু কনজামশ্যনটো কৰি আছা যে তোমালোক, যদি নাখালাহেঁতেন আৰু এইটোতো ইম্পচিবল, সেইকাৰণে কনজামশ্যনটো ইনকাম নাথাকিলেও কনজামশ্যনটো সদায় পজিটিভত থাকে দেশৰ। এইটো আমি দেশৰ ইকনমি পঢ়ি আছোঁ, দেশখনো তেনেকুৱাই, দেশো তেনেকৈয়ে চলি থাকে। উইদাউট ইনকাম অলছো দ্য কান্ট্ৰিজ কনজামশ্যন ইজ দেয়াৰ বিকজ দ্য পিপুল হাউচ হোল্ডস অলৱেজ কনজিউমস। ইনভেষ্টমেণ্টটো জিৰ' থাকিব পাৰে, কোনো কথা নাই, গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ জিৰ' হ'ব পাৰে বুলি আমি ক'ব পাৰোঁ ইন চাম চেন্স, বাট মানে এক্সেপশ্যনেল চেন্সত জিৰ' হ'ব বুলি আমি ক'ব পাৰোঁ, বাট কনজামশ্যন ইজ নেভাৰ জিৰ', কনজামশ্যন নেভাৰ বিকামছ জিৰ', কনজামশ্যনটো কেতিয়াও জিৰ' হ'ব নোৱাৰে দেশৰ অৰ্থনীতিৰ কথা যদি আমি কওঁ, মানে হাউচ হোল্ডবিলাকে কনজিউম কৰিয়ে থাকিব। আৰু আৰু ইচি মানে কি, ইয়াত গোটেই দেশখনৰ হাউচ হোল্ডবিলাকৰ এইটো যোগফল, কনজামশ্যনবিলাকৰ কনজামশ্যনৰ যোগফল। কামিং টু দ্য নেক্সট শ্লাইড, এতিয়া আমি মাৰ্জিনেল প্ৰপাৰ্টিটো ছেভৰ কথালৈ গুচি গৈ আছোঁ, এম পি এছ। আমি কি পাইছিলোঁ, ইফ ওৱান ইউনিট ইনক্ৰিজ ইন ডিচপজিবল ইনকাম লিডছ টু এন ইনক্ৰিজ ইন বি ইউনিটছ অফ কনজামশ্যন, তাৰমানে যদি এক একক ডিচপজিবল ইনকামৰ চেঞ্জত উপভোগৰ চেঞ্জটো যদি বি হয়, বাকী কি হ'ব, ৰিমাইণ্ডাৰ ইজ ওৱান মাইনাছ বি হ'ব, তাৰমানে হুইচ ইজ ইনক্ৰিজ ইন ছেভিং ডিউ টু ওৱান এডিচনেল ইনক্ৰিজ ইন ডিচপজিবল ইনকাম। ওৱান মাইনাছ বি বস্তু, তাৰমানে এক একক ডিচপজিবল ইনকামৰ চেঞ্জত, মানে এক ওৱান ইউনিট চেঞ্জ ইন ৱাই ডি লিডছ টু ওৱান ইউনিট চেঞ্জ ইন ছেভিংছ হুইচ ইজ ইকুৱেল টু দ্য ওৱান মাইনাছ বি। এই বস্তুটো মই মেথমেটিকেলি অলপ পিছত দেখুৱাম তোমাক আকৌ কি কিয় হ'ব এইটো, হুইচ ইজ নন এজ মাৰ্জিনেল প্ৰপেঞ্চিটি টু ছেভ। তাৰমানে মাৰ্জিনেল প্ৰপেঞ্চিটিটো ছেভ আৰু মাৰ্জিনেল প্ৰপেঞ্চিটিটো কনজিউম যোগ কৰিলে ওৱান হয়, আৰু যদি মাৰ্জিনেল প্ৰপেঞ্চিটিটো কনজিউম মানে যদি বি, তেতিয়াহ'লে ওৱান মাইনাছ বি মানে কি হ'ব, মাৰ্জিনেল প্ৰপেঞ্চিটিটো ছেভ হ'ব। কিবা গম পাইছা নাই এই শ্লাইডখনত মই কি কৈছোঁ? যদি মই আকৌ ৰিপিট কৰিছোঁ, আই এম ৰিপিটিং, যদি এক একক আয় ব্যয় কি ব্যয়যোগ্য আয়ৰ পৰিৱৰ্তনৰ ফলত ভোগৰ যিটো পৰিৱৰ্তন সেইটো যদি বি হয়, তেতিয়াহ'লে ওৱান মাইনাছ বি মানে কি হ'ব, এক একক ব্যয়যোগ্য আয়ৰ পৰিৱৰ্তনৰ ফলত সঞ্চয়ৰ পৰিৱৰ্তন বুজাব, আৰু তাকে আমি কি বুলি কৈছোঁ, মাৰ্জিনেল প্ৰপেঞ্চিটিটো কনজুম বুলি কৈছোঁ, তাৰমানে তোমাৰ সঞ্চয়ৰ প্ৰান্তিক প্ৰৱণতা বুলি কৈছোঁ, ঠিক আছে? দিছ ইনক্ৰিমেণ্ট টু ছেভিং পাৰ ইউনিট ইনক্ৰিজ ইন ডিচপজিবল ইনকাম, ডেট মিনছ ওৱান মাইনাছ বি ইজ অলছো কল্ড মাৰ্জিনেল প্ৰপেঞ্চিটি টু ছেভ, ঠিক আছে? মই মেথমেটিকেলি দেখুৱাম তোমালোকক নেক্সট শ্লাইডত, দিছ ইজ
আমি ওয়াই ইকুয়াল টু সি প্লাস এস লিখিছো, আমি ইয়াত এজুম করে লৈছো যে টি ইকুয়াল টু জিরো, টেক্স মানে আমি জিরো বলে লিখি লৈছো, বুঝি পাইছো না? মই ইয়াত তোমাৰ এজুম কৰি লৈছো যে ডিস্পজিবল ইনকাম আৰু ইনকাম বস্তুটো একে বুলি ধৰি লৈছো ইয়াত, অকল প্ৰপেনচিটিটো কনজিউমটো বুজাবৰ কাৰণে। সেইটোৰ কাৰণে অলপমান কমপ্লিকেশ্যন এটা আছে ইয়াত তোমালোকক বুজিবলৈ। এটা কাম কৰিম, মই এই শ্লাইডখন তোমালোকক এইটো নিলিখিবা দেই এতিয়া, দেই বুজি পাইছা না? মই ডিস্পজিবল ইনকামৰ থ্ৰুৱেদি দেখুৱাই দিম তোমালোকক নেক্সট ক্লাছত এই বস্তুটো। ইয়াত মানে মই কি এজুম কৰিলোঁ, বেছি সৰল হৈ যাব বস্তুটো, মানে আমি যেনেকৈ পঢ়ি আছিলোঁ ডিস্পজিবল ইনকামৰ লগত লিংক লগাই লিংক লগাইহে বস্তুটো বুজালে বেছি ভাল হ'ব। মই ইয়াত কি এজুম কৰি লৈছিলোঁ আচলতে, ৱাই আৰু ৱাই ডি একে বুলি এজুম কৰি লৈছিলোঁ। এই শ্লাইডখন তোমালোকে নিলিখিবা এতিয়া দেই, ঠিক আছে? মই ডিচপ'জেবল ইনকামৰ থ্ৰুৱেদিয়ে দেখুৱাই দিম এইখন শ্লাইড তোমালোকক পিছত। মই এতিয়াই ডিলিট কৰি থৈ দিওঁ এইটো। আৰু এই এইখিনি বস্তুলৈকে তোমালোকে গম পালা নে? পিছত মই ডায়েগ্ৰামেটিকেলি বস্তুটো দেখুৱাই দিম, ছেভিং ফাংচনটো, এই বস্তুটো এতিয়াও তোমালোকে চাব পাৰা। এইটো এইটো ওলাইছে নে শ্লাইডখন, এই ডায়েগ্ৰাম থকা শ্লাইডখন? ওলাইছে নাই? অঁ, ইকুৱেশ্যন নম্বৰ এইট আমি পাইছিলোঁ নহয়, ইকুৱেশ্যন নম্বৰ এইটত আমি কি পাইছিলোঁ, এছ ইকুৱেল টু মাইনাচ এ প্লাছ ওৱান মাইনাছ ব্ৰেকেটত ওৱান মাইনাছ বি ৱাই ডি, তেনেকৈ পাইছিলোঁ নাই? চ' এই বস্তুটোক যদি আমি এতিয়া ডায়েগ্ৰামত ৰিপ্ৰেজেণ্ট কৰোঁ এনেকুৱা হ'ব এই বস্তুটো। তাৰমানে প্ৰথমতে যদি তুমি ৰিডিউচ কৰি লওঁ, ৱাই ইকুৱেল টু ৱাই ডি ইকুৱেল টু যদি তুমি জিৰ' লিখা তেতিয়াহ'লে কি ছেভিং একাউণ্টটো কি পাবা, মাইনাছ এ পাবা নাই? গতিকে তাৰমানে সেইকাৰণে এইটো মাইনাছ এ বস্তুটো তলৰ ফালে গুচি গৈছে, গম পাইছা না? ঠিক আছে, তাৰপিছত মাৰ্জিনেল প্ৰপেচিটিটো ছেভ, তাৰমানে ওৱান মাইনাছ বি বস্তুটো এইটো পজিটিভ হ'ব। বি বস্তুটো যিহেতু শূন্যতকৈ ডাঙৰ কিন্তু একতকৈ যিহেতু সৰু, তাৰমানে পইণ্টত থাকিব এই বস্তুটো। বি ইজ বি বস্তুটো পইণ্টত থাকিব, পইণ্টত থাকিলে কি হ'ব, ওৱান মাইনাছ বি বস্তুটো সেইটো পজিটিভে হ'ব, খালি পইণ্টত থাকি পইণ্ট মানে বি ইকুৱেল টু যদি পইণ্ট ছিক্স হয়, ওৱান মাইনাছ বি মানে কিমান হ'ব? হ্যাঁ, মই কিবা এটা সুধিছো তোমালোকক, ধৰা বি বি বস্তুটো কি শূন্যতকৈ ডাঙৰ কিন্তু একতকৈ সৰু বুলি কৈছিলো নহয়, হয়নে নহয়? এতিয়া মই জাষ্ট ফৰ এক্সাম্পল কৈছো, বি ইকুৱেল টু যদি পইণ্ট ছিক্স, তেতিয়াহ'লে ওৱান মাইনাছ বি মানে কিমান হ'ব? পইণ্ট ফ'ৰ হ'ব। তাৰমানে মাৰ্জিনেল প্ৰপেনচিটিটো ছেভ বস্তুটো পইণ্টতে থাকিব, হয় নাই? ওৱান মাইনাছ বি মানে মই মাৰ্জিনেল প্ৰপেনচিটিটো ছেভ বুলি কৈছিলোঁ, চ' এইটো পইণ্টতে থাকিব। গতিকে পইণ্ট মানে পইণ্ট ফ'ৰ হ'লে মানে তাৰ আগত প্লাছ চিন থাকিলে তাৰমানে কি হ'ব, এতিয়া তোমাৰ ডিচপ'জেবল ইনকামটো এনেকৈ বঢ়াই বঢ়াই গৈ থাকিলে, এনেকৈ বঢ়াই বঢ়াই গৈ থাকিলে এইটো তোমাৰ এছ বস্তুটো ওপৰৰ ফালে এনেকৈ গৈ থাকিব নাই? সেইকাৰণে ৰেখাডাল তাৰমানে কি আপৱাৰ্ড শ্লপিং হৈছে এইটো, যদিও মানে তলৰ পৰাহে আহিছে, মাইনাছৰ তলৰ পৰা আহিছে, মানে জিৰ'ৰ তলৰ পৰাহে আহিছে, হয়নে নহয়? এইটো শ্লপ, দিছ ইজ শ্লপ অফ দ্য ওৱান মাইনাছ বি ইজ শ্লপ অফ দ্য ছেভিং ফাংচন। আৰু এনেকৈ যে এইটো দেখুৱাইছোঁ এনেকৈ ত্ৰিএংগুল আকাৰে, দিছ ইজ চেঞ্জ ইন ছেভিংছ বিকজ অফ ওৱান এডিশ্যনেল অৰ পাৰ ইউনিট চেঞ্জ ইন ডিচপ'জেবল ইনকাম, বুজি পাইছে না? ছেভিং ফাংচনটো ডিষ্টেঞ্চটো তোমালোকে একে ৰাখিবা, যদি এইটো কনজামশ্যন একে ৰেখাতে যদি তুমি কনজামশ্যনো এই ডায়েগ্ৰামটোতে যদি তুমি কনজামশ্যনো আঁকি দিয়া তেতিয়াহ'লে ইমানমানৰ পৰা প্লাছ এ আৰম্ভ হৈ যাব, বুজি পাইছে না? ইমানমানৰ পৰা কাৰ্চিপডাল এনেকৈ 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 এইটো চি ইকুৱেল টু এ প্লাছ বি ৱাই ডি তেনেকুৱা হ'ব, বুজি পাইছা ডায়েগ্ৰামটো? চ' আজিলৈকে এইখিনিয়ে, মই এটা বস্তু মই জাষ্ট ক্লিয়াৰলি দেখুৱাবলৈ থাকি গ'ল, মই ডিচপ'জেবল মানে কি ওৱান মাইনাছ বি ইকুৱেল টু যে মাৰ্জিনেল প্ৰপেনচিটিটো ছেভ হয় মেথমেটিকেলি, এই বস্তুটো ওৱান মাইনাছ বি ইকুৱেল টু দ্য
কি হয়, মার্জিনাল প্রপেন্সিটিটো সেভ হয়, আৰু মার্জিনাল প্রপেন্সিটিটো সেভ ইকুয়েল টু মার্জিনাল প্রপেন্সিটিটো সেভ আৰু মার্জিনাল প্রপেন্সিটিটো কনজিউম যোগ করলে যে ওয়ান হয়, সেই বস্তুটো মেথমেটিকেলি মই নেক্সট ক্লাসত দেখুৱাই দিম এইটো, ঠিক আছে? তাৰপিছত আমি ডায়গ্রামেটিকেলি আমি যে পাইছিলো ন্যাশনাল ইনকামৰ তিনটা ইকুয়েশন, মানে ইকুইলিব্রিয়াম লেভেলৰ ইকুয়েশন, সেই ইকুয়েশন খিনি ডায়গ্রামেটিকেলি দেখুৱাই দিম, দুটা ডায়গ্রামৰ মানে দুটা ইকুয়েশনৰ, 5 নম্বৰ ইকুয়েশন আৰু 6 নম্বৰ ইকুয়েশনটো। তাৰ আগতে আমাৰ আৰু কাম থাকিব ইয়াত, আমি যে কম্পনেণ্ট খিনি পঢ়ি আছো, কম্পনেণ্ট আৰু আছে নহয়, ইনভেষ্টমেণ্ট আছে, গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ আছে, টেক্স আছে, আমি ইয়াত এতিয়া অকল কম্পনেণ্টৰ ছেভিং আৰু কনজামশ্যনহে পঢ়িলো, বুজি পাইছেনে? চ' উই হেভ অলছ' আদাৰ কম্পনেণ্টছ অফ এগ্ৰিগেট ডিমাণ্ড, চে ফৰ এক্সাম্পল ইনভেষ্টমেণ্ট আছে, তোমাৰ গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ আছে, গভৰ্ণমেণ্ট ডিমাণ্ড আছে, তাৰ লগতে তোমাৰ টেক্স বস্তুটো লিংক হৈ আছে। চ' এইখিনি বস্তু আমি পিছত পঢ়িম, তাৰপিছতহে আমাৰ ডায়েগ্ৰামেটিকেলি ৰিপ্ৰেজেণ্টেশ্যন কথাখিনি, ইকুইলিব্ৰিয়ামৰ যিটো লেভেল ডায়েগ্ৰামেটিকেলি দেখুৱাই দিয়া কথাখিনি, দেখুৱাই দিয়া কথাখিনি আহিব। কেনচিয়ান ইকনমিটো বিৰাট ইণ্টাৰেষ্টিং তোমালোকে, আৰু মই কিতাপখনৰ কথা কৈছিলোঁ তোমালোকক, ফ্ৰয়েন নামৰ মানুহজনৰ কিতাপত আছে, তোমালোকৰ যদি ইংলিছ মিডিয়ামৰ বিলাকে, অনলাইনটো চলি আছে চাগে, অনলাইন বিজনেছটো, তেতিয়াহ'লে কিনিব পাৰিবা তোমালোক, ইমান বেছি দাম নহয়, লাইব্ৰেৰীটো অনাইছোঁ মই, কিন্তু বস্তুটো কিতাপখন মানে অন্য ছেমিষ্টাৰতো লাগে যে কোনোবাই ইছ্যু কৰি লৈ লয়, আগে পাৰিলে ইছ্যু কৰি ল'বা আৰু কলেজ খুলিলে। হ'ব, আজি বিশেষ ক'ব লগা নাই, যদি কিবা আছে নেকি? তোমালোকৰ জি ই ক্লাছবিলাক হৈছে নাই, জেনেৰিক ইলেক্টিভ? হয়েছে অঁ, কিছুমান হোৱা নাই বোলে, আমাৰো অকল পোলাক চাৰেহে কৰিছে।